পিকনিক যাবে নেকি? ওহো, কেতিয়া? মোক তই তেও লগ নধৰিলি ন, বহুত বেয়া পাইছোঁ। আমাৰ ঘৰৰ মানুহবোৰৰ খবৰেই নাই, পিকনিক চিকনিক যে যাব লাগে। তাকেহে আজি উলিয়াব লাগিব কথাটো। ৰচোন দেই, মাৰ লগত পাতোঁ মই কথাটো। অ' মা, কি হ'ল? এইবছৰ যে পিকনিক চিকনিক যোৱা হোৱাই নাই, ব'লা না ক'ৰবাত যাওঁ। কথাটো ময়ো ভাবিছোঁ বাৰু, যাবতো লাগিছিলে। ৰহ, আজি মামনি বাইদেউহঁতৰ লগতে কথাটো পাতিম। কিবা হয়, পুতলিহঁতো আকৌ ঘৰত নাই নহয়, সিহঁত থাকিলে ভাল আছিলে। ফোন এটা কৰিব লাগিব আজি। ফোন কৰিলে দৌৰি দৌৰি আহিব, ঠেং দাঙিয়ে থাকে দেখোন ক'ৰবাত যাবলৈ। কৰিবা ফোন এটা। কতদিন হ'ল ধনিয়াত পানী দিছোঁহে দিছোঁ, ধনিয়া নোলাইহে নোলায়, কি জানো হৈছে? অ' পাপা, কি হ'ল? ভোক লাগিছে, ভাত বনাই থৈছোঁ, খাগে যা। ফ্ৰী আছে যদি বাঢ়ি দিয়ক না। দেখিছনে নাই ধনিয়া তলিত যে পানী দি আছোঁ? পিছে এডালো ধনিয়া ওলোৱাই নাই দেখোন। তাকেহে, সদায় পানী ছটিয়াওঁ, হ'লেও নাই, এডালো ধনিয়া নাই। ধনিয়া ক'ৰপৰা ওলাব? ফুলমতি খুৰী ভাগৰ কুকুৰা কেইজনীয়ে সদায় আহি ইয়াতে চৰি থাকে। কি? আইঅ, ইমান কষ্ট কৰি কোৰ মাৰি মাৰি মই ইমান কামৰ মাজতে ধনিয়া সেই তলিকণ উলিয়াইছোঁ, ফুলমতি ভাগৰ কুকুৰাই আহি চব খাই দিছে। একদম ধৰি লৈ দে, বৈয়া বজাত বিকি দিম কোনোবাদিনা। ৰহ দেউতা, গুড মৰ্ণিং। কিহৰনো গুড মৰ্ণিং, গোটেই ধনিয়া গুটি সোপা সেই ফুলমতি ভাগৰ কুকুৰাকেইজনীয়ে খাই পেলালে। ৰাতিপুৱাই ৰাতিপুৱাই আকৌ কোনে ফোন কৰিলে? অ মা, হেল্ল'। ইমান ভোক লাগিছে মোৰ। পিকনিক উলিয়াইছা নেকি? অ, আমি দুটা এনেও কাইলৈ যোৱা কথাই আছিলে বাৰু। অ, চিয়'ৰ, যাম যাম। অ অ হ'ব। কোনে ফোন কৰিছিলে ভাবলো? মায়ে। কি কৈছে, আমাক মাতিছে নেকি? পিকনিক এটা হেনো উলিয়াইছে, তোমাকে মোকে সোনকালে মাতিছে। আইঅ, হয় নেকি? এইবছৰ যে পিকনিক যোৱাই নাই, ব'লা নহ'লে আজিয়ে যাওঁ যে। এহ, আজি যাব নালাগে থ, হাঁহ এটা আনি থৈছোঁ আকৌ খোৱাম বুলি। মই হ'লে হাঁহ খাইহে যাম দেই, অহা দিনা পা পচলা খাই খাই আমনি লাগি গৈছে। ভিনদেউক অহা দিনা পা পচলা ভাজিয়ে খুৱাই থকা হৈছে, মোক আকৌ সেইদিনাখন সুধিছে বোলে বায়েৰক খাটিলে বিয়া দিছিলি নেকি। ঐ ফুলমতি, ভাল সময়তে আহিছ, তহঁতৰ ঘৰলৈ মই যোৱা কথাই আছিলে। কুকুৰা এৰাল দি থবি কৈ দিছোঁ, মোৰ ভাগৰ গোটেই ধনিয়া গুটি খাই শেষ কৰিলে, গজিবলৈকে নেপালে হেৰ। ঔ ৰাম, পদৰ ধূলাটো পেলাইছিলোঁ হে, বকিবলৈ আৰম্ভ কৰিলে, হৈ হৈ এনেকৈ হ'লে কেনেকৈ হ'ব? মোৰ কুকুৰা যে সেই ধনিয়া গুটি খাই শেষ কৰিলে বুলি কিবা প্ৰমাণ আছে নেকি? আৰু কুকুৰা কিবা মই লগাই দিছোঁ নে, যা আমুকৰ বাৰী সেই ধনিয়া গুটি খাবি, তামুকৰ বাৰী আমুক খাবি, কুকুৰানো কি জানে আৰু, নিষ্পাপ বস্তু, এনেকৈ বকিলে ভাল নালাগে পায়। মই সেইবোৰ নাজানো, এইবাৰ মুঠতে মোৰ বাৰীত কুকুৰাই যি টি খাই থকা পালে মানে, মই কিন্তু দেওবাৰে বজাৰত বিকি দিম, কৈ দিলোঁ হ'লে আগৰ কথা আগতে। ধৰিব পাৰিলে বিকি দিলেও বেয়া নাপাওঁ, মই নিজে ধৰিব নোৱাৰোঁ, বিকিব সময়ত বৰ দিগদাৰ, কুকুৰাকেইজনী মুঠতে ব্ৰহ্মা টেঙৰি হ'ল আৰু। গৰাকী যেনেকুৱা কুকুৰাও তেনেকুৱা, মস্ত টেঙৰি। পুতলি কিবা কৈছ নি? নাই কোৱা। হেৰি নহয়, কিমান দিন থাকিবি? কাইলৈ যাবগৈ। অ' আই যাওঁ এনে, আহিছিলিহে। পিছে তহঁতৰ লগত মোৰো যাবলৈ মন আছিলে পাই, তোৰ ঘৰখন চাই আহিবলৈ। তহঁতৰ মায়ে আকৌ কৈ থাকে নহয় বৰ ভাল বুলি, মই আকৌ চাওঁ চাওঁ লাগি থাকে পাই। মোকো নিবি নেকি নহ'লে লগতে? নোৱাৰিম নহয় নিব, আমি দুটা বাইকতহে আহিছোঁ। উৱাই, মই আকৌ গাড়ী কোবা লৈ আহিছ বুলিহে, তহঁতৰ মায়ে যিখনহে পুতলি মায়ে আৰু, তহঁতৰ গাড়ী চাৰি নাই নেকি? মোৰ কাণখন বৰকৈ বিষাইছে, মই আহিছোঁ দেই। আছে অ' ফুলমতি খুৰী, বাইহঁতৰ গাড়ী আছে, গাড়ীখন কিবা বেয়া হৈ আছে বোলে, সেইকাৰণে বাইকত আহিলে দুটা। ছেকেণ্ড হেণ্ড গাড়ী লৈছিলে চাগে, ছেকেণ্ড হেণ্ড গাড়ীবোৰ এনেকুৱা আৰু, বেয়া হৈ হৈ থাকে, খুব বেয়া হৈ কৈছোঁ নহয়। আমাৰ ছোৱালীজনী ঘৰতো ছেকেণ্ড হেণ্ড এখন লৈছিলে নহয়, ইমানেই বেয়া হয় ইমানেই বেয়া হয়, বিকি দিলে বাপেক, এতিয়া নতুন এখন ল'ব, বা দামী গাড়ী এখনেই ল'ব হেনো বোলে, কি আছিলে নামটো জানো, মুখতে নুফুটে নহয় মোৰ। ফুলমতি খুৰী, আপোনাৰ ছোৱালীজনীয়ে যেতিয়া মানে একদম দামী গাড়ীখন ল'ব, তেতিয়া সপৰিয়ালে যাব নহ'লে আমাৰ ঘৰলৈ, গাড়ীখনো দেখুৱাই অহা হ'ব, আমিও চাম, উঠি চাম অকণমান, হয়নে বাৰু? কথাটো বেয়া নহয় বাৰু, হ'ব দে, এবাৰলৈ নাযাওঁ, তহঁতৰ মাৰ লগতে এদিন ওলামগৈ, ভুমুককৈ ভূমিকম্প অহা দি। হ'ব তেন্তে, বৰ ভিতৰলৈকে যাওঁ, চাহ একাপ খুৱাবি। কোনে জানো নাম দিলে ফুলমতি, কামুৰমতি হ'ব লাগিছিলে নামটো, কামুৰ দিয়াত এক নম্বৰ, বৰ ধুনীয়া কৰিলি অ' ভিতৰখন তহঁতি।
পিকনিক উলিয়াছা? অ হাহুমা, আপুনি ওলাব এবাৰ। কত যাবা? যা অনুপায়, ধনশ্ৰী পাৰতে ভোজ ভাত খাই থৈ আহোঁ, নে কাকচাঙলৈকে যাওঁ। ৰাইজে যিটো কয় আৰু মোৰ আপত্তি নাই। এইবেলি ময়ো যাম বুলি ভাবিছোঁ পিকনিকলৈ। সদায় সদায় কঁকাল বিষ বুলি নাযাওঁ। হেৰ, কোনোবাদিনাখন মই থাকিলে পিকনিক যোৱা নহ'ব, চিকনিক যোৱা নহ'ব, বাপেকে জীয়াই থাকোঁতে ফুৰি লোৱাই ভাল দেই। ওলাব আকৌ, আপুনিহে বেমাৰ বেমাৰ বুলি নাযায়, আমিতো লগ ধৰোঁ। ভাল, চফা জেগা এডোখৰলৈ যোৱাই ভাল, লেতেৰা পেতেৰা জেগাত আকৌ খাবলৈও ভাল নালাগে নহয়। কাকচাং নে কি বৰ ভাল বুলি মানুহে কৈ থাকে, খালি আমাৰ নিচিনা বুঢ়ী মানুহৰ কাৰণে দিগদাৰ হ'ব হ'বলা অলপমান। বৰ বোলে শিল চিল আছে, বোলে পাহাৰ চাহাৰ আছে হেনো। মই যোৱা নাই বাৰু, এনেই লোকৰ এই ফটোবোৰতে দেখিছোঁ। ভালেই বাৰু জেগাডোখৰ দেই, এতিয়া বৰ ধুনীয়া, একদম ওপৰৰ পৰা পানী পৰি থাকে আৰু চৰচৰকৈ, বিৰাট চফা পানী। তাৰপৰা সেই হাবি আছে খালি চবফালে আৰু, পুৰা প্ৰাকৃতিক পৰিৱেশ মানে বৰ ধুনীয়া কৈছোঁ নহয়। অঁ, আলোচনা কৰি জনালেই হ'ল, মোৰনো কি আৰু ফুৰিবলৈ পালেই হ'ল আৰু। অঁ শাহুমা, মই প্ৰফুল্লহঁতৰ লগত গগনহঁতৰ লগত পাতিব লাগিব আজি কথাটো, বাজেট চাজেটৰো কথা আছে নহয় আকৌ, গাড়ী চাড়ী এখন ভাড়া কৰিব লাগিব, অট' অকাল মানুহ যাবলৈ হ'লে আল্ট্ৰা এখনেই ধৰিব লাগিব, নহ'লে আকৌ এই খানা চানা বনাবলৈ বাচন বৰ্তনবোৰ কিহত নিম, বাছখন হ'লে মানে ভাল হ'ব, ডিকিটো সোমাব ওপৰতো লৈ যাব পাৰিম, খৰিয়ে চৰিয়ে গোটেইখন নিব লাগিব নহয়। পিকনিক বুলি ক'লে গোটেই সমস্ত বস্তু উঠাব লাগিব, খৰি খেৰ পা আদি কৰি বাচন বৰ্তন হেতা, মুঠতে আৰু শেষেই নহয়। ফুলমতি খুৰী যেন যে দেখিবলৈ মন নাযায়, আহিলে মানে ইমান যি কথাবোৰ কয়ো গাজত লাগে কৈছে নহয়। কেলৈ জানো আহে, কথা নাই বতৰা নাই, গাড়ীখন ছেকেণ্ড হেণ্ড নে ফাৰ্ষ্ট হেণ্ড, কিমান টকা ইনকম হয়, ঘৰ ঠিক আছেনে, পালে আছেনে, শ্ব'কেছ আছেনে, গডৰেজ আছেনে, ইছৰাম কেলৈ বা ইমান ডিটেইলছ, গৈ পেলাই চাই দে হয় এখন, কি বুলি ভাবে জানো। পুতলি কি হ'ল, মুখখন ফুলাই আছ যে? অঁ মা আহিলা, কি ক'বা আৰু, ফুলমতি খুৰী আহিছিলে, যিহে টেঙা টেঙা কথাবোৰ কৈছে আৰু, মাথাটো গৰমেই হৈ আছে মোৰ। অ' সেইগৰাকী, সেইগৰাকী কথা ক'বই নালাগে, গাঁৱত চবেই জানে আৰু, মুখত ভাল কথা নাহে নহয়, একদম মুঠতে আৰু এই নিগেটিভ কথাবোৰকে কৈ থাকিব, মুঠতে ভাল কথা এটাও নকয়, বেলেগ বেয়া মুখখন জাননে, একদম চকুৰ য'তে হাত দিব ত'তে অঘটন, মানুহৰ ঘৰত অমিতা চমিতা কোমোৰা চোমোৰা লাগি থাকিলে, আইঅ ইমান ডাঙৰ অমিতা লাগিছে বুলি কৈ দিলে হৈ গ'ল আৰু, পিছদিনাখন একদম গোটেই গছতে অমিতা লেৰি যায় বোলে, আকৌ শকতাপৰ ল'ৰা ছোৱালী দেখিলে আইঅ ইমান শকত হৈছে, ইমান মৰম লগা বুলি ক'লে, এদিন হাগনি বিচন্তি গহনি হৈ পেলাই মানুহ খীণাই তেতিয়া পৰি যায় আৰু, মুখখন হেনো বেলেগ দিয়া, সেইকাৰণে সেই তেখেতে কিবা কিবি কমেণ্ট চমেণ্ট কৰিলে মুখৰ কথা আনিব লাগে, তোক কিবা ক'লে নেকি? আইঅ ইমান ভয়ংকৰ মুখ নে? অঁ বহুত ভয়ংকৰ, দেখা নাই কথা কওঁতে কওঁতে মুখে ফেন বাজৈ যায়গৈ, গাত আটাইকেইটা হৈ যায় কথা কওঁতে কওঁতে, ইমানেই কথা কয় ইমানেই কথা কয়, দাঁত লৰি ভৰি গ'লগৈ দেখিছা নাই, বেছি বাৰু খোৱা নাই নহয় মানুহজনী, দাঁত চাঁত হৰি গোটেইজনী হুলি বুঢ়ী আৰু। অ' কথাগুৰি ক'বা, অঁ অ' মা কাইলৈ আমি যামগৈ নহয়, আমাৰ মানে তাৰপৰা পিকনিক এটা উলিয়াইছে, তোমাৰ শাৰী কেইখনমান দিবা নেকি মোক, মানে একেবাৰে নালাগে, কেইদিনমান পিন্ধিম আকৌ দি যাম, মোৰ মানে ভাল শাৰী নাইকিয়া হ'ল একেবাৰে। উফৰাম ইমান খোপা শাৰী থাকোঁতে তোৰ মানে গা নৰয়ে, মই বাৰু তোলৈ চাদৰ মেখেলা আজো গিফ্ট হিচাপে আনি থৈছিলোঁ, জোঁৱাইটোলৈ গেঞ্জি এটা, তাক গেঞ্জি এটাকে দিওঁ, কিনোৱা কাপোৰ দিম হ'লে বাৰু, দেখিছেনে বাৰু বন্ধুসকল, আমাৰ মানে মাকজীয়েকৰ ইজনী সিজনী কাপোৰ এক্সেঞ্জ কৰি নিপিন্ধিলে গায়েই নৰয় আৰু, থাকেই আৰু এইবিলাক, আপোনালোকৰো মাজতো আছে চাগে, জনাবচোন কমেণ্ট কৰি, আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'ব, আৰু যদি ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ল'ব, আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো ফ'ল' কৰি ল'ব। আজিলৈ আহিছোঁ, বাই বাই, আৰু আমাৰ লগত পিকনিক যাবলৈ ৰেডি হৈ থাকক, সেইকাৰণে ভিডিঅ'বোৰ চাবলৈ বেলেগ।